सामग्री हाथर लिसुए दखल कर आंतर्जातिक बजार नपाम अंचल एक लिसु बगान उत्पादित सत प्रकार लिसुए समादर लाभ कर आंतर्जातिक बजार राज्य भिन्न प्रान बजार समूह चाहिदा लाभ कर भारत भिन्न प्रान विदेश रप्तानी नपाम लिचु इलाची लिचु पिंजी लिचु विलाती लिचु बोम्बाई लिचुके धरी मुठ सत प्रकार लिचु उत्पादन है चार जोपा गज इलाची लिचुर मूल्य दस टका पिंजी लिचुर मूल्य पंदर टका विलाती लिचुर मूल्य पत्रिश टका बोम्बाई लिचुर मूल्य पंचाश टका दर बिक्री है बजार বিশেষ সোৱাদযুক্ত লিচু ক্ৰয় কৰিবলৈ বাগানলৈ আহে ভিন্ন প্ৰান্তৰ ব্যৱসায়ী আৰু মানে ইয়াত মানে আপোনাৰ খাট্টা আটা প্ৰজাতিৰ লিচু পাই যায় মানে আমাৰ ইয়াত আৰু সবকে দামী হয় আপোনাৰ বম্বাইয়া এইটো পঞ্চাছ টকা পিচ তাৰপিছত হ'ল বিলাইটিৰ এইটো পঁয়ত্ৰিছ টকা পিচ তাৰপিছত ইলাইচি এইটো হ'ল পোন্ধৰ টকা পিচ তাৰপিছত হ'ল আপোনাৰ চাহী লিচি এইটো সাত টকা পিচ তাৰপিছত হ'ল আপোনাৰ পিঁয়াজী লিচি এইটো দহ টকা ইয়াত বাৰ টকা যাব তাৰপিছত আপোনাৰ ইলাইচি এইটো হ'ল দহ টকা পিচ গছ আপোনাৰ চাৰিশ ওপৰত হ'ব মানে পাইকাৰী হাৰত ক্ৰয় কৰি লৈ যোৱাৰ পাছত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে দিল্লী মুম্বাই কলকাতাৰ লগতে বিদেশলৈও লিচু ৰপ্তানি কৰে ব্যৱসায়ীসকলে এনে কলকাতা দিল্লী মুম্বাই আৰু বাহিৰতো যায় মানে বেপাৰী পূজা সব মানে আপোনাৰ লাগিলে মই কণ্টেক্ট নম্বৰ দি দিম আপোনাৰ কণ্টেক্ট কৰিব পাৰে 9101009750 পূৰ্বৰে পৰা নপামৰ লিচু খেতিয়ে দৃষ্টি আকৰ্ষণ কৰি আহিছে সকলোৰে জামুগুৰি হাতৰ পৰা আনোৱাৰ আহমেদ এমপি নিউজ সামগ্রী হাতর লিচুয়ে দখল করেছে আন্তর্জাতিক বাজার নপাম অঞ্চলের এইখন লিচু বাগানত উৎপাদিত সাত প্রকার লিচুয়ে সমাদর লাভ করেছে আন্তর্জাতিক বাজার রাজ্যের ভিন্ন প্রান্তর বাজার সমূহ চাহিদা লাভ করার লগতে ভারতের ভিন্ন প্রান্তর লগতে বিদেশলৈও রপ্তানি হয়েছে নপামর লিচু ইলাচি লিচু পিঁয়াজী লিচু বিলাতী লিচু বোম্বাই লিচুকে ধৰি মুঠ সাত প্ৰকাৰৰ লিচু উৎপাদন হয় চাৰিশ জোপা গছত ইলাচি লিচুৰ মূল্য দহ টকা পিঁয়াজী লিচুৰ মূল্য পোন্ধৰ টকা বিলাতী লিচুৰ মূল্য পঁয়ত্ৰিছ টকা বোম্বাই লিচুৰ মূল্য পঞ্চাছ টকা দৰত বিক্ৰী হয় বজাৰত বিশেষ সোৱাদযুক্ত লিচু ক্ৰয় কৰিবলৈ বাগানলৈ আহে ভিন্ন প্ৰান্তৰ ব্যৱসায়ী আৰু মানে ইয়াত মানে আপোনাৰ খাট্টা আটা প্ৰজাতিৰ লিচু পাই যায় মানে আমাৰ ইয়াত আৰু সবকে দামী হয় আপোনাৰ বম্বাইয়া এইটো পঞ্চাছ টকা পিচ তাৰপিছত হ'ল বিলাইটিৰ এইটো পঁয়ত্ৰিছ টকা পিচ তাৰপিছত ইলাইচি এইটো হ'ল পোন্ধৰ টকা পিচ তাৰপিছত হ'ল আপোনাৰ চাহী লিচি এইটো সাত টকা পিচ তাৰপিছত হ'ল আপোনাৰ পিঁয়াজী লিচি এইটো দহ টকা ইয়াত বাৰ টকা যাব তাৰপিছত আপোনাৰ ইলাইচি এইটো হ'ল দহ টকা পিচ গছ আপোনাৰ চাৰিশ ওপৰত হ'ব মানে পাইকাৰী হাৰত ক্ৰয় কৰি লৈ যোৱাৰ পাছত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে দিল্লী মুম্বাই কলকাতাৰ লগতে বিদেশলৈও লিচু ৰপ্তানি কৰে ব্যৱসায়ীসকলে এনে কলকাতা দিল্লী মুম্বাই আৰু বাহিৰতো যায় মানে বেপাৰী পূজা সব মানে আপোনাৰ লাগিলে মই কণ্টেক্ট নম্বৰ দি দিম আপোনাৰ কণ্টেক্ট কৰিব পাৰে 9101009750 পূৰ্বৰে পৰা নপামৰ লিচু খেতিয়ে দৃষ্টি আকৰ্ষণ কৰি আহিছে সকলোৰে জামুগুৰি হাতৰ পৰা আনোৱাৰ আহমেদ এমপি নিউজ এমপি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা